ইয়াত নিগেটিভ লিষ্টত কি কি আছে চৰকাৰী চাকৰিয়াল হ'লে নাপায় ডাক্তৰ ইঞ্জিনিয়াৰ চাৰ্টাৰ্ড একাউণ্টে নাপায় এম এল এৰ ফেমিলিত নাপাব এম পিৰ ফেমিলিয়ে নাপাব প্ৰাক্তন এম এল এ এম পি হ'লেও নাপাব আৰু পঞ্চায়তৰ আজিৰ দিনৰ কোনো প্ৰতিনিধিয়ে নাপাব এখন আপোনালোকক মই দিয়া কাগজখনত এখন নিগেটিভ লিষ্ট আছে সেই নিগেটিভ লিষ্ট অনুসৰি কিছুৱে এই আঁচনিখন পাব নোৱাৰে যেনেকৈ আপোনালোকে যেনেকে আমাৰ ইয়াত এটা আছে কোনবিলাক পৰিয়ালক আমি অগ্ৰাধিকাৰ দিম স্বামীহীন বিবাহ বিচ্ছেদিত অবিবাহিত আৰু পৰিয়ালৰ পৰা পৃথকে থকা মহিলা তানে এই আঁচনিৰ প্ৰাইমেৰী টাৰ্গেটটো ওমেন আপুনি যদি বিধৱা মহিলা হয় ঘৰৰ পৰা স্বামীৰ পৰা যদি বেলেগে থাকে অবিবাহিত যদি আপোনাৰ যদি বিয়া হোৱা নাই তেতিয়াহ'লে আপোনাক আমি অগ্ৰাধিকাৰ দিম দ্বিতীয়তে আমি অগ্ৰাধিকাৰ দিম যে যিটো ফেমিলি মহিলাই চলায় দ্য ফেমিলি হুইচ ইজ ৰান প্ৰাইমেৰীলি বাই ওমেন যে মাকজনীয়ে এখন দোকান দিয়ে মাকজনীয়ে কোনোবা এখন স্কুলত ৰান্ধনিৰ কাম কৰে প্ৰাইভেট স্কুল এখনত বা মাকজনীয়ে খেতিপথাৰখন চলায় তাৰমানে যি পৰিয়ালৰ মেইন ইনকামটো মহিলাগৰাকীৰ পৰা আহে সেই পৰিয়ালটোৱে আকৌ অগ্ৰাধিকাৰ পাব তৃতীয়তে যাৰ পৰিয়ালত দিব্যাংগ ব্যক্তি আছে কাৰোবাৰ পৰিয়ালত যদি ফিজিকেলি চেলেঞ্জ ব্যক্তি আছে অন্ধ ল'ৰা এটা আছে কানেডী নুশুনা ল'ৰা এজন আছে সেই ফেমিলিটোৱে প্ৰায়ৰিটি পাব আৰু ফাইনেলি কোনোবাই যদি দুখীয়া হয় আৰু এন এছ এফৰ অধীনত নেশ্যনেল ফুড চিকিউৰিটিৰ অধীনত যদি দুখীয়া হোৱাৰ পিছতো চাউল পোৱা নাই দৰিদ্ৰতা সীমাৰেখাৰ তলত বাস কৰা বহুত লোকৰ হাতত আজি ৰেচন কাৰ্ড নাই ছ' দে উইল গেট প্ৰায়ৰিটি আৰু নাপাব কোনে ইয়াত হৈছে যে যিসকলে আমাৰ এই আঁচনিত প্ৰেজেণ্ট এন এক্স এম এল এ পঞ্চায়তীৰাজ অনুষ্ঠান বা নগৰৰ মিউনিচিপালটিৰ প্ৰেজেণ্ট বিষয়ববীয়া কাউঞ্চিলৰ হওক চেয়াৰমেন হওক মেম্বাৰ হওক এইটোত কোনেও নাপাব দ্বিতীয়তে কেন্দ্ৰ ৰাজ্য চৰকাৰৰ কৰ্মী আৰু পাব্লিক ছেক্টৰ আণ্ডাৰটেকিং হ'লেও এই আঁচনিটো নাপাব দ্বিতীয়তে চিকিৎসক অভিযন্তা উকিল চাৰ্টাৰ্ড একাউণ্টেণ্ট স্থপতিবিদ আৰু চৰকাৰী ঠিকাদাৰসকলে এই আঁচনিটো নাপাব তৃতীয়তে আয়কৰ যোনে দিয়ে সি নাপাব থাৰ্ড যাৰ ঘৰত ফিফটিন বিঘাতকৈ বেছি কৃষিভূমি আছে তেওঁলোকে এই আঁচনিটো নাপাব যদি পোন্ধৰ বিঘাতকৈ চৰকাৰী আছে কাৰোবাৰ যদি ঘৰত ট্ৰেক্টৰ আছে মালিক ট্ৰেক্টৰ মালিক তেওঁ নাপাব কাৰোবাৰ ঘৰত যদি চাৰিচুকীয়া গাড়ী আছে দুইচকীয়া হ'লে পাব চাৰিচকীয়া হ'লে নাপায় আৰু ফাইনেলি কাৰোবাৰ ঘৰত যদি ৰেফ্ৰিজাৰেটৰ ৱাচিং মেচিন আৰু এয়াৰ কণ্ডিশ্যন আছে তেওঁ নাপাব আমি এই স্কীমখিনিত এইটো প্ৰথম উলিয়াব গাঁও সভাই গাঁওসভাই লিষ্টখন দিব কিন্তু গাঁওসভাইতো পঞ্চায়তজনৰ জেগাত এশটা লিষ্ট পঠাই দিব তাৰপিছত পঞ্চায়তে মিটিং কৰি লিষ্টখন সৰু কৰিব ফাইনেলি ডি চিত ডি এল চি চি য'ত ডি চি এ ডি চি এম এল এসকল মেম্বাৰ আৰু তিনিজন চৰকাৰৰ মনোনীত সদস্য থাকিব তেওঁলোকে লিষ্টখন ফাইনেলাইজ কৰিব নগৰ অঞ্চলত মিউনিচিপালিটি ৱাৰ্ডৰ পৰা লিষ্টখন আৰম্ভ হ'ব আৰু মিউনিচিপালিটি দি গৈ পেলাই ডিষ্ট্ৰিক্ট লেভেল কমিটিত ফাইনেলাইজ হ'ব আই আই ফিল' যে এনেকৈ প্ৰত্যেক মাহতে দিয়া মোৰ দৃষ্টিত মোৰ দীৰ্ঘকালীন ৰাজনীতিত বা মই পঢ়া শুনা কৰি থাকোঁ মোৰ চকুত এনেকুৱা স্কীম পৰা নাই আমাৰ মানে আমি ইয়াতে আমিতো বাজেটতো কৈছিলোঁ যে দিছ ইজ দ্য ফাষ্ট দিছ কাইণ্ড অফ স্কিম নহয় জানো